42 ঘণ্টা পার হৈ গল এতিয়াও সন্ধান নোলাল অবিনাশ সরকারৰ উদ্ধার অভিযানৰ নামত শূন্যত গদা ঘূৰাইছে গুৱাহাটী পৌৰ নিগমে নক্সা নোহোৱাকৈ তিনি দিনে চলিছে অভিযান স্মার্ট সিটির কত কেইটা নলা আছে তার কোনো নক্সা নাই গুৱাহাটী পৌৰ নিগমৰ হাতত কেনেবাকৈ ফাইলৰ ভিতৰত নক্সা থাকিলেও তার ব্যৱহাৰ হোৱা নাই কর্মক্ষেত্ৰ সাত বছৰীয়া অবিনাশ সরকারক বিচাৰি তিনি দিনে চলোৱা অভিযানকালত দিনৰ পোহৰৰ দৰে স্পষ্ট হৈ পৰিছে গুৱাহাটী পৌৰ নিগমৰ পুতৌলগা অৱস্থা ঢাল তৰোৱাল নোহোৱা পৌৰ নিগমক আৰক্ষী কৰি উদ্ধাৰ অভিযানত নামি হাহাকাৰ লাগিছে NDRF SDRFৰ উদ্ধাৰকাৰী দলে কি কৰিছে সেয়া দেখাই ভালকৈ দেখিছে শুকুৰবাৰে খান্দি একাকাৰ কৰা নলাত শনিবাৰেও অভিযান চলাবলগা হৈছে অভিযানকাৰী দলে পৰিকল্পনা নোহোৱাকৈ ৰণত নমা পৌৰ নিগমক সহায় কৰিবলৈ দুটা স্নিফাৰ ডগ আনিলে NDRFএ উন্মুক্ত নলাত কুকুৰ দুটা নমাই ঘণ্টাৰ পাছত ঘণ্টা অভিযান চলোৱাৰ পাছতো উদ্ধাৰ নহ'ল অবিনাশ সরকাৰ শ শ লোকৰ অভিযানৰ সমানে সমানে পুত্ৰক বিচাৰি এটাৰ পাছত আনটো নলা চলাথ কৰিছে অবিনাশৰ হতভগীয়া পিতৃ হৰলাল সরকাৰে পুত্ৰক বিচাৰি নোপোৱালৈকে ক্ষান্ত হোৱাৰ নাম লোৱা নাই হৰলালে পুত্ৰক বিচাৰি এটাৰ পিছত আনটো নলা ফেনেকি থাকোঁতে হৰলালে উদ্ধাৰ কৰিলে বুকুৰ পোনাটোৰ চেণ্ডেল দুপাত শুকুৰবাৰে বিয়লি 4:30 বজাত চৰকাৰী চপাশালৰ কাষৰ নলাত এপাত চেণ্ডেল উদ্ধাৰ কৰা হৰলালে শনিবাৰে দুপৰীয়া 1 বজাত মিলন নগৰ তিনিআলিৰ নলাত বিচাৰি পালে আনপাত চেণ্ডেল চেণ্ডেল দুপাতকে সাৰথি কৰি পুত্ৰ উদ্ধাৰ হোৱালৈ বাট চাইছে দুৰ্ভগীয়া হৰলাল সরকারে ৪২ ঘণ্টা পাৰ হৈ গল এতিয়াও সন্ধান নোলাল অবিনাশ সরকারৰ উদ্ধাৰ অভিযানৰ নামত শূন্যত গদা ঘূৰাইছে গুৱাহাটী পৌৰ নিগমে নক্সা নোহোৱাকৈ তিনি দিনে চলিছে অভিযান স্মাৰ্ট চিটিৰ কত কেইটা নলা আছে তাৰ কোনো নক্সা নাই গুৱাহাটী পৌৰ নিগমৰ হাতত কেনেবাকৈ ফাইলৰ ভিতৰত নক্সা থাকিলেও তাৰ ব্যৱহাৰ হোৱা নাই কৰ্মক্ষেত্ৰত সাত বছৰীয়া অবিনাশ সরকারক বিচাৰি তিনি দিনে চলোৱা অভিযানকালত দিনৰ পোহৰৰ দৰে স্পষ্ট হৈ পৰিছে গুৱাহাটী পৌৰ নিগমৰ পুতৌলগা অৱস্থা ঢাল তৰোৱাল নোহোৱা পৌৰ নিগমক আৰক্ষী কৰি উদ্ধাৰ অভিযানত নামি হাহাকাৰ লাগিছে NDRF SDRFৰ উদ্ধাৰকাৰী দলে কি কৰিছে সেয়া দেখাই ভালকৈ দেখিছে শুকুৰবাৰে খান্দি একাকাৰ কৰা নলাত শনিবাৰেও অভিযান চলাবলগা হৈছে অভিযানকাৰী দলে পৰিকল্পনা নোহোৱাকৈ ৰণত নমা পৌৰ নিগমক সহায় কৰিবলৈ দুটা স্নিফাৰ ডগ আনিলে NDRFএ উন্মুক্ত নলাত কুকুৰ দুটা নমাই ঘণ্টাৰ পাছত ঘণ্টা অভিযান চলোৱাৰ পাছতো উদ্ধাৰ নহ'ল অবিনাশ সরকাৰ শ শ লোকৰ অভিযানৰ সমানে সমানে পুত্ৰক বিচাৰি এটাৰ পাছত আনটো নলা চলাথ কৰিছে অবিনাশৰ হতভগীয়া পিতৃ হৰলাল সরকাৰে পুত্ৰক বিচাৰি নোপোৱালৈকে ক্ষান্ত হোৱাৰ নাম লোৱা নাই হৰলালে পুত্ৰক বিচাৰি এটাৰ পিছত আনটো নলা ফেনেকি থাকোঁতে হৰলালে উদ্ধাৰ কৰিলে বুকুৰ পোনাটোৰ চেণ্ডেল দুপাত শুকুৰবাৰে বিয়লি 4:30 বজাত চৰকাৰী চপাশালৰ কাষৰ নলাত এপাত চেণ্ডেল উদ্ধাৰ কৰা হৰলালে শনিবাৰে দুপৰীয়া 1 বজাত মিলন নগৰ তিনিআলিৰ নলাত বিচাৰি পালে আনপাত চেণ্ডেল চেণ্ডেল দুপাতকে সাৰথি কৰি পুত্ৰ উদ্ধাৰ হোৱালৈ বাট চাইছে দুৰ্ভগীয়া হৰলাল
হীরকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।